নমস্কাৰ, মই মৃণালজ্যোতি গোস্বামীয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি পঞ্চম অধ্যায়টি অধ্যয়ন কৰি আছোঁ, প্ৰাক শংকৰী যুগৰ অসমীয়া সাহিত্য। তাতে আমি আগৰ খণ্ড দুটাত প্ৰাক শংকৰী যুগৰ কেইবাজনো কবিৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু শেষত আমি আলোচনা কৰিছিলোঁ লৱকুশৰ যুদ্ধ নামৰ পুথিখনৰ বিষয়ে, হৰিবৰ বিপ্ৰয় ৰচনা কৰা। এতিয়া আমি আলোচনা কৰিম হৰিবৰ বিপ্ৰয় ৰচনা কৰা আন দুখন পুথি, বব্ৰুবাহনৰ যুদ্ধ আৰু তাম্ৰধ্বজৰ যুদ্ধ। বব্ৰুবাহনৰ যুদ্ধ বুলি ক'লে নামটোৱে আপোনালোকে নিশ্চয় মনত পেলাব যে ক'ৰ আছিল বব্ৰুবাহন। আমাৰ অসম দেশৰ ওচৰৰে মণিপুৰৰ। এই পুথিখনত বব্ৰুবাহনৰ লগত অৰ্জুনৰ যে যুদ্ধ হৈছিল সেই কথাখিনিৰ কথা বৰ্ণনা কৰা হৈছে। এই পুথিখনত মুঠ পদ আছে 605টা। মহাভাৰতৰ অশ্বমেধ পৰ্বত থকা কাহিনীৰ আধাৰ ৰচনা কৰা হৈছে। যুধিষ্ঠিৰে অশ্বমেধ যজ্ঞৰ ঘোঁৰা অনুসৰণ মেলি দিলে, অনুসৰণ কৰি আছে অৰ্জুনে, আৰু এটা সময়ত মণিপুৰত প্ৰৱেশ কৰে। আটক কৰা ঘোঁৰা উভতাই দিবলৈ বব্ৰুবাহনৰ প্ৰস্তুতি, আৰু সেই ঘূৰাই দিবলৈ যোৱাৰ লগে লগে বব্ৰুবাহনক দেখি কৈছে মোৰ পুত্ৰ নহয়, অকথ্য নিন্দামানি কৰিছে। খঙত যুদ্ধৰ প্ৰস্তুতি চলাইছে বব্ৰুবাহনে, যুদ্ধ সজ্জা, বিভিন্ন বীৰৰ লগত যুদ্ধ, বৃষকেতুৰ লগত যুদ্ধ, অৰ্জুনৰ মৃত্যু, স্বামীৰ মৃত্যুত চিত্ৰাংগদা উলুপীৰ বিলাপ, পিতৃভৰে পৰাচিত্ৰৰ কাৰণে অগ্নি প্ৰৱেশ কৰিবলৈ বব্ৰুবাহনৰ উদ্যোগ, সঞ্জীৱনী মানি আনিবলৈ বব্ৰুবাহনৰ সমৰ যাত্ৰা, পাতালপুৰৰ পৰা সঞ্জীৱনী মণিৰ সংগ্ৰহ, আৰু শেষত সকলোৰে জীৱন লাভ, এই কথাখিনি সংযোগ কৰি এই কিতাপখন ৰচনা কৰা হৈছে বা এই কাব্যখন ৰচনা কৰা হৈছে। আৰু তাৰ লগত বহুতো আনুষাংগিক কথা সংযোগ কৰিছে। ক'ৰবাত দেশ কাল পাত্ৰৰ উপযোগীকৈ চুটি দীঘল কৰাৰ বাহিৰে কবিয়ে মূল কাহিনীৰ পৰা বিশেষ আঁতৰি অহা নাই। বিভিন্ন ঘৰুৱা চিত্ৰকল্পৰ উপমাৰ প্ৰয়োগেৰে হৃদয় সংবেদী কৰি তুলিছে। বব্ৰুবাহন আৰু বৃষকেতুৰ মাজত হোৱা যুদ্ধৰ বৰ্ণনাত কবি মূলৰ পৰা আঁতৰি আহি নিজস্ব কল্পনাৰ ৰহণ সালিছে। বিশেষকৈ অৰ্জুনলৈ নিক্ষেপ কৰা অৰ্ধচন্দ্ৰ বাণৰ বৰ্ণনাৰ কথা উল্লেখ কৰিব পাৰি। বব্ৰুবাহনৰ হাতত তেওঁৰ মহামহা বীৰসমূহৰ পতনৰ পাছতে অৰ্জুনৰ অতীতকৃতিলৈ উভতি চাই হিয়াভৰা বিলাপ বৰ্ণনা কবিৰ নিজস্ব কল্পনা। সেইভাৱেই হয়তো মহেশ্বৰ নেওগে মন্তব্য কৰিছিল অৰ্জুনৰ শোকগাথা ৰচনা কৰি কবি কৃতকাৰ্য হৈছে। আৰু শেষৰখন কাব্য হ'ল তাম্ৰধ্বজ যুদ্ধ, হৰিবৰ বিপ্ৰৰ তৃতীয়খন যুদ্ধ কাব্য। ইয়াৰ কাহিনী অংশ বব্ৰুবাহনৰ যুদ্ধত বৰ্ণিত অৰ্জুনৰ দিগজয় প্ৰসাৰণ মাত্ৰ। মণিপুৰৰ পৰা যজ্ঞৰ ঘোঁৰালৈ মাধৱ আৰু ধনঞ্জয় আহি ময়ূৰৰাজ ৰাজ্যৰ ৰজা বানপুৰত প্ৰৱেশ কৰে। সেই সময়ত ময়ূৰৰাজে সপ্তমবাৰৰ বাবে অশ্বমেধ যজ্ঞ সমাপন কৰি পুত্ৰ তাম্ৰধ্বজৰ লগত ঘোঁৰা মেলিছে। এই দুই ঘোঁৰা লগালগি হোৱাত তাম্ৰধ্বজে পাণ্ডৱ দলৰ মহাবীৰসকলক পৰাজিত কৰে, আনকি কৃষ্ণ আৰু অৰ্জুনকো বীৰত্ব প্ৰদৰ্শন কৰি মূৰ্চা নিয়ালে। শেষত কৃষ্ণ অৰ্জুনে ব্ৰাহ্মণৰ শিষ্যৰ বেগ ধৰি ময়ূৰৰজাৰ আগত দেখালি তেওঁক চলনা কৰি যুদ্ধৰ ঘোঁৰা মুক্ত কৰি নিয়া হৈছে কাহিনীখনৰ বিষয়বস্তু। বিষয়বস্তুৰ ৰূপায়ণ, যোগচিত্ৰ অংকন আদি চালে ক'ব পৰা যায় যে হৰিবৰ বিপ্ৰ হ'ল প্ৰাক শংকৰী যুগৰ এগৰাকী শ্ৰেষ্ঠ কবি। ভাষা শক্তিশালী, সকলো ভাৱ অনুভূতি আৰু কল্পনাৰ প্ৰকাশৰ কাৰণে উপযোগী ভাষা তেওঁৰ। তেওঁ ইমান সুন্দৰভাৱে গৈছে, আপোনালোকক উদাহৰণ হিচাপে এটা মই ইয়াত দেখুৱাইছোঁ, এবাৰ চাওক, আপোনালোকে পঢ়ি চাওক। তেওঁ প্ৰৱচনবিলাকো খুব সুন্দৰভাৱে কয়। বুঢ়াৰ হাতত চেং চেহেন্থাৰ, খংনামে চন্দ্ৰক সহিতে নাপাৰি, এনেকুৱা ধৰণৰ মানে পদ ইউজ কৰে বা পংক্তি ইউজ কৰিছে। আৰু এই তিনিওখন কাব্য যদি আমি চাওঁ, মানে পদচন্দকে প্ৰয়োগ কৰি ৰচনা কৰিছে আৰু তৰুণ শক্তিৰ উত্থান আৰু বিজয় গাথা ঘোষণা কৰিছে। সেইকাৰণে সত্যেন্দ্ৰনাথ শৰ্মাই এই কাব্য তিনিখনক তৰুণ প্ৰশস্তিমূলক কাব্য বুলিও অভিহিত কৰিছে। প্ৰাক শংকৰী যুগৰ আটাইতকৈ শ্ৰেষ্ঠ কবিজন কোন বুলি ক'লে আমি নাম ল'ব লাগিব, কাৰ নাম? তেখেত হ'ল মাধৱ কন্দলী। কৈছেই কবিৰাজক কন্দলী যে আমাকে হয় বিলবয় কৰিলেও সৰ্বজনৰ বোধ, ৰামায়ণ সুপয়াৰ শ্ৰীমহামাণিক্য যে বৰাহৰজৰ অনুৰোধ, আত্মপৰিচয় দিছে তেখেতে। অদ্বিতীয় অসমীয়া সাহিত্যৰ বুৰঞ্জীত তেওঁৰ স্থান অদ্বিতীয়, কিন্তু সঠিকভাৱে পোৱা নাযায়। তেওঁৰ বিষয়ে শংকৰদেৱেও কৈছে, কৈ গৈছে তেনে তেখেতৰ পৰিত, সহা যেন ফাৰমাৰগে বুঢ় ভৰিলে তেনহৈ অৱস্থা। মাধৱ কন্দলীয়ে পৃষ্ঠকৰে লাভ কৰিছিল বৰাহী ৰজা শ্ৰীমহামাণিক্যৰ। তেওঁৰ ৰাজত্বকাল সম্পৰ্কে মতবিৰোধ আছে, কিন্তু কোনোবাই বেলেগ এটা কৈছে, কোনোবাই বেলেগ কৈছে, কিন্তু ঠিক যেতিয়াই নহওক যে তেখেতে ৰামায়ণখন পদবন্ধত ৰচনা কৰি থৈ গৈছে অসমীয়া শাখালৈ। বাল্মীকি ৰামায়ণখন পদবন্ধত
ৰচনা কৰি থৈ গৈছে আৰু সপ্তকাণ্ডৰ ৰামায়ণ বুলি কৰিছে কিন্তু তাৰে আদি আৰু উত্তৰকাণ্ড পোৱা নাযায় সেয়ে মাধৱদেৱ আৰু শংকৰদেৱে বাকী দুটা কাণ্ড অনুবাদ কৰি কন্দলী ৰামায়ণখন সম্পূৰ্ণ কৰিছিল অযোধ্যা অৰণ্য কিষ্কিন্ধা আৰু সুন্দৰকাণ্ড লংকাকাণ্ড এই পাঁচটা কাণ্ড আমি কবিৰ পাওঁ এই গোটেইকেইটা কাণ্ডৰ মাজতে কবি প্ৰতিভাৰ উজ্জ্বল নিদৰ্শন ফুটি উঠিছে আৰু দেৱজিত নামৰ আৰু এখনো কাব্য তেওঁ ৰচনা কৰিছিল চতুৰ্দশ শতিকাতে ভাবি চাওক আজিৰ পৰা কিমান দিনৰ আগতে চতুৰ্দশ শতিকাতে বাল্মীকি ৰামায়ণখন অসমীয়া ভাষালৈ অনুবাদ হৈছে ৰামায়ণ সেই যুগৰ বৃহত্তম গ্ৰন্থই নহয় সকলো ঘৰৰ কীৰ্তিস্তম্ভস্বৰূপ মহাকাব্য উত্তৰ ভাৰতৰ প্ৰাদেশিক ভাষাবিলাকৰ ৰচিত সকলো ৰামায়ণতকৈ ই প্ৰাচীন ইয়াৰ কাব্যিক আৰু সাংস্কৃতিক বা ঐতিহাসিক মূল্য অকল অসমীয়া সাহিত্যতে নিৰূপিত নহয় ভাৰতীয় সভ্যতা সংস্কৃতিৰ ইতিহাসতো এই কাব্যৰ স্থান অতি উচ্চ অসমীয়া জাতিৰ প্ৰাচীনত্বৰ কথা ঘোষণা কৰি থৈ গৈছে সূক্ষ্ম প্ৰকাশধৰ্মিতাৰ প্ৰদৰ্শন কৰিছে ই অসমৰ অতীত অসমৰ দাপোনস্বৰূপ বুলি কৈছে তাত ভাষা শিক্ষা সাধনা ধৰ্মভাৱ আদৰ্শ ৰীতি নীতি সকলো কথা ইমান সুন্দৰভাৱে ব্যৱহাৰ কৰিছে নহয় সমাজ ব্যৱস্থাৰ কথা ভালেখিনি কথা ইয়াত ফুটাই তুলিছে সাৱলীল সৰল ভাষাত আছিলে ৰচনাভংগী নিতুল ধাৰাবাহিক সাহিত্যিক পৰম্পৰা এটাৰ স্পষ্ট ভাৱ দাঙি ধৰে সেইকাৰণে কৈছে লম্বা পৰিহাৰৰ সাৰুদ্ধিতে তেওঁ অনুবাদ ৰীতিৰ মূল কথা আছিল ক'ৰবাত দীঘল কৰিছে ক'ৰবাত সৰু কৰিছে কিন্তু অপ্ৰয়োজনীয় ঘটনাৰ বৰ্ণনা দি ৰসভংগ কৰা নাই খুব সুন্দৰভাৱে ঘৰুৱা চিত্ৰ অংকন কৰিছে তেখেতে কবি হ'ব নিবন্ধই লোকব্যৱহাৰে কতো নিজা কতো লম্বা কথা অনুসাৰে এইবুলি কৈছে মাধৱ কন্দলীয়ে জনসাধাৰণৰ ৰুচিবোধৰ প্ৰতি লক্ষ্য ৰাখি ৰামায়ণখন অনুবাদ কৰিবলৈ যাওঁতে ক'ৰবাত ক'ৰবাত স্থানীয় ৰহণ সানিছে কুজিয়ে কি ধৰণে এই যে মাতুলগৃহৰ পৰা উভতি অহাৰ পিছত কুজিয়ে লাহবিলাক কৰি ভৰতৰ আগত উপস্থিত হোৱা কথাটো সেইটো মূলত ইয়াত নাই কিন্তু প্ৰতিশ্ৰুতি হ'বলৈ যেতিয়া মন হেৰি কৰিছে এই কথাখিনি নিজে সংযোগ কৰি থৈছে মাজে মাজে হাস্যৰসৰ সঞ্চাৰ কৰিলে নতুন নতুন বৰ্ণনাৰ সঞ্চাৰ কৰিছে এনেকৈ গোটেইবিলাকত যদি আমি চাওঁ যে দেখা পাওঁ যে কবিয়ে স্থানীয় ৰসন সানি নিজৰ ধৰণে আমাৰ অসমীয়া সমাজ জীৱনৰ অনুকূল ধৰণে এই কাব্যখন ৰচনা কৰিছিল পৰিৱেশ চিত্ৰ নৈসৰ্গিক শোভাৰ বৰ্ণনা বীৰ হাস্যৰসৰ কৰুণাদী ৰসৰ সৃষ্টি শব্দ চয়নত বিশেষ দক্ষতা আছিল তাৰমানে তেওঁৰ মানসিক বৰ্ণনা চৰিত্ৰবিলাকৰ মানসিক বৰ্ণনাৰ ক্ষেত্ৰতো আমি তেওঁ কেনেকুৱা ধৰণৰ উৎকৃষ্ট ধৰণে বৰ্ণনা কৰিছিল তাৰ আমি প্ৰভাৱ দেখিবলৈ পাওঁ বা প্ৰকাশ পাইছে সৰু জীৱন্ত হৈ উঠিছে গতিশীল মনোৰম এই কথা হৈ পৰিছে তেওঁ শব্দচয়ন আৰু শব্দ প্ৰয়োগত এটা উল্লেখযোগ্য বৈশিষ্ট্য সংস্কৃত বা তৎসম শব্দৰ লগতে অসমীয়া তদ্ভৱ অৰ্ধ তৎসম আৰু দেশ শব্দৰ সুন্দৰ সংগতি ৰক্ষা কৰিছে ইয়াত অসমীয়া লোকোক্তি যোজনা পতন্ত্ৰ আদিৰ ব্যৱহাৰ আছে তাৰমানে এটা উদাহৰণ হিচাপে আপোনাক মই দেখুৱাইছোঁ এইটো চাওক তসম্বাৰ মাজে দেৱী সংসাৰত অসাৰা মেঘে যেন ঢাকি আছে সৰ্বোত্তম তাৰা ইয়াত ইমান সুন্দৰভাৱে কৰিছে ঠিক সেইদৰে ৰাজসংঘ দেশ সীতা তোমাৰ গমন চক্ৰবাক যুগৰ তোমাৰ দুইস্তন এই যে মূৰ্ত প্ৰকাশ কৰিছে সাহিত্যিক প্ৰতিভাৰ মূৰ্ত প্ৰকাশ কৰিছে তেওঁ আচলতে এই ৰামায়ণখনক মাধৱ কন্দলীৰ জীৱনৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ বুলি আমি উল্লেখ কৰিব পাৰোঁ মাধৱ কন্দলী নামৰ আৰু এখন পুথি পোৱা যায় দেৱজিত এইখন পুথিৰ বৰ্ণনা কৰি নাৰদে ইন্দ্ৰক কৃষ্ণৰ পূজা কৰিবলৈ কয় কিন্তু ইন্দ্ৰ মান্তি নোহোৱাত নাৰদে আহি কৃষ্ণক জনায় ইন্দ্ৰই তেওঁক অৱজ্ঞা কৰিছে বুলি আৰু অৰ্জুনৰ সৈতে কৃষ্ণ বিজেন্দ্ৰীয় মনত বিগ্ৰহ কৰিবলৈ যায় তাতেই দেৱতাসকলৰ লগত যুদ্ধত অৱতীৰ্ণ হয় আৰু অৰ্জুনৰ সৈতে কৃষ্ণই স্বৰ্গৰ দেৱতাসকলক পৰাস্ত কৰি নিজৰ শ্ৰেষ্ঠত্ব ঘোষণা কৰে এই কথাখিনি লৈ এই কাব্যখন ৰচনা কৰা হৈছে মহাভাৰত বা অষ্টাদশ পুৰাণৰ পৰা সাৰোদ্ধৃত কৰি কাব্য ৰচনা কৰিছিল বুলি কৈছে কিন্তু বৈষ্ণৱ আদৰ্শৰ প্ৰভাৱ সুস্পষ্ট তাৰমানে আৰু বহু কথা কোৱা যায় যে এই কাব্যখন প্ৰবল হয় বৈষ্ণৱ আদৰ্শৰ প্ৰচাৰ আছে প্ৰচাৰৰ কথা আছে সেইকাৰণে মাধৱ কন্দলী ৰচনা নহয় বুলিও বহু মানুহে ক'ব খোজে আৰু কোনো কোনো ইয়াক ৰচকৰূপে পৰৱৰ্তীকালত বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক আমি আন কোনোবা মাধৱ কন্দলীৰ কথাও কয় কিন্তু নাজানো কথাখিনি অলপ খেলিমেলি ধৰণৰ আছে যদিও হেমচন্দ্ৰ গোস্বামীৰ লগত মত মিলাই ক'ব পাৰি মাধৱ কন্দলীয়ে লিখা আমি কেৱল দুখন গ্ৰন্থহে দেখিছোঁ সপ্তকাণ্ড ৰামায়ণ আৰু দেৱজিত আৰু বহুকালৰ আগৰ পৰাই অসমীয়া সমাজত এইখন প্ৰচলিত হৈ আছে এই আলোচনাৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে চলি অহা বিষ্ণুভক্তিৰ আলোচনাৰ লগতে ৰামায়ণৰ ভাষা আৰু প্ৰকাশ ৰীতিৰ সাদৃশ্য দেখুৱাই শৈলালী ভৰালী দেৱীৰ কথা প্ৰতিপন্ন কৰিছে যে দেৱজিতৰ ৰচক আৰু ৰামায়ণৰ ৰচক মাধৱ কন্দলী এজনী মাধৱ কন্দলী হ'ল এই যুগৰ এগৰাকী শ্ৰেষ্ঠ কবি আৰু সৰ্বশ্ৰেষ্ঠ কবি এই গোটেই অধ্যায়টোত আমি প্ৰাক শংকৰী যুগৰ মূলত গম পালোঁ যে মূলত কাব্য সাহিত্যৰ যুগ ৰামায়ণ মহাভাৰতৰ আধাৰত কাহিনী কাব্য ৰচিত হৈছিল পাঁচগৰাকী কবি আছিল
এই কবিকেইগৰাকীয়ে কি কি কাব্য ৰচনা কৰিছিল এই বিষয়ে আমি ইয়াত আলোচনা কৰিলোঁ। আৰু শেষত আমি এটা কথা গম পালোঁ যে প্ৰাক শংকৰী যুগৰ কবিসকলৰ ভিতৰত শ্ৰেষ্ঠ কবি হ'ল মাধৱ কন্দলী। এই বিষয়ে যদি আপোনালোকে আৰু অধিক বহলাই জানিব বিচাৰে আমাৰ এছ এল এমখন বা চহীখন সামগ্ৰীখন ভালদৰে পঢ়াৰ লগতে সাহিত্যৰ বুৰঞ্জীকেইখনো এবাৰ মেলি চাব পাৰে। কিতাপৰ কি কি পঢ়িব লাগে সেই কিতাপৰ লিষ্ট বা তালিকা এখন আপোনালোকৰ পাঠ্য বিষয়ত আমি ইতিমধ্যেই সংলগ্ন কৰি দিছোঁ। আৰু আজিৰ আমাৰ এই আলোচনাটি এই পঞ্চম অধ্যায়ৰ শেষৰটি আলোচনা ইমানতেই সামৰণি মাৰিছোঁ। ধন্যবাদ।